মোলে এটা ফোন আহিলে, ফোনটোতো মোৰ নামটো ছেভ নাই, প্ৰথম ধৰিব পৰা নাছিলোঁ। পিছত ফোনটো ধৰিলোঁ, কথা বতৰা পাতিলোঁ, তেতিয়া গম পালোঁ জগদীশ ভূঞাই, তেওঁ ক'লে মই জগদীশ ভূঞাই কৈছোঁ, আমাৰ পৰা কৈছোঁ। তাৰ পৰা মই সুধিলোঁ কেলে ফোন কৰিছে, তাৰ বোলে নহয় আপুনিতো বহুত পুৰণা ছাত্ৰ সন্থাত থকা ল'ৰা, আঞ্চলিকতাবাদৰ পৰা মানুহ আপোনাৰ আঞ্চলিকতাবাদক সমৰ্থন কৰে, গতিকে আজি এইটো মুহূৰ্তত আমাক সহায় কৰিবৰ কাৰণে আপোনালৈ আমি অনুৰোধ জনাইছোঁ, সহায় পাবৰ কাৰণে আমি আপোনাক ফোনটো কৰিলোঁ। জানেই যে বৰ্তমান পৰিপ্ৰেক্ষিতত অসমত আঞ্চলিকতাবাদক ৰক্ষা কৰাৰ এটা প্ৰয়োজন আহি পৰিছে, গতিকে আপোনাৰ নিচিনা আঞ্চলিক চিন্তা চৰ্চাত এটা সময়ত খুব জড়িত ব্যক্তিক বৰ্তমান খুব দৰকাৰ হৈছে। আমি আশা কৰিছোঁ আপুনি আমাক এই ক্ষেত্ৰত সহায় কৰিব, কাৰণ বৰ্তমান অসমৰ ৰাজনীতি বৰ ভাল নহয়। তেতিয়া মই বৰ আচৰিত হ'লোঁ, কাৰণ জগদীশ ভূঞাই মোলৈ কোনোদিনটো ফোন নকৰে। আজি কিজানি মোৰ যিমানটো মনত পৰে, 16 বছৰ 17 বছৰ আগতে কিজানি তেওঁৰ লগত মোৰ লগালগি হৈছিল, তাৰপিছত মোৰ দেখা সাক্ষাৎ তেওঁৰ লগত নাই। হঠাৎ সেই ফোনটো কৰা দেখিবলৈ মই ভাবিলোঁ নিশ্চয় কিবা এটা ভিতৰৰ ৰহস্য তেখেতৰ আছে, নহ'লে তেওঁ মোলৈ ফোনটো কি কাৰণে কৰিব। আৰু তদুপৰি মই ভাৰতীয় জনতা পাৰ্টিৰ জিলাৰ এজন সভাপতি আৰু মই এজন ডেডিকেটেড ৱৰ্কাৰ, মই দল বুলি কোৱাৰ লগে লগে দলৰ নীতি আদৰ্শৰ প্ৰতি মই সদায় অত্যন্ত মই আচলতে দায়বদ্ধতাৰে পালন কৰোঁ। ইয়াৰ পিছত মোলৈ ফোনটো অহাৰ কাৰণ মই প্ৰথমতে ধৰিব পৰা নাছিলোঁ, কিন্তু মই অনুমান কৰিলোঁ যে ৰহস্য এটা ভিতৰত নিশ্চয় আছে, সেইটো মূল কাহিনী। তথাপিতো মই তেখেতক এটা কথা ক'লোঁ যে মই দলৰ যিহেতু এজন সভাপতি, গতিকে এই ক্ষেত্ৰত মোৰ চিন্তা চৰ্চা মোৰ দলৰ নীতি আদৰ্শৰ ভিতৰতহে হ'ব, ইভাগে নহয়। মোলৈ ৰাতিপুৱা, কালি ৰাতিপুৱা হোৱাটছআপ কল, মানে এইটো হোৱাটছআপ কল কেলে কৰিলে সেইটো ৰহস্যটো চাগে আপোনালোকে বুজি পাইছে, নহ'লেতো ডাইৰেক্ট কলেই কৰিব লাগে, নহয় জানো, ৰেকৰ্ডিং কৰোঁ বুলি ৰেকৰ্ডিং যাতে মই কৰিব নোৱাৰোঁ তাৰ কাৰণে সেইটো কৰিছে। আৰু সেইটো কৰাৰ কাৰণে মই আৰু অকণমান বিতুষ্ট হ'লোঁ, কাৰণ তেওঁ যদি সঁচাকৈয়ে মোৰ ওপৰত আস্থা ৰাখি কিবা এটা ফোন কৰিলেহেঁতেন, তেওঁ নিশ্চয় সেইটো কৌশল নল'লেহেঁতেন, বদমাচি কৌশলটো নল'লেহেঁতেন। মানে বদমাচি কৌশলটো তেওঁলোকৰ নিশ্চয় আছে কাৰণে তেনেকুৱা এটা কাৰবাৰ তেওঁলোকে আৰম্ভ কৰিছে। ৰঞ্জিত গগৈ ইয়াতে প্ৰতিদ্বন্দ্বিতা কৰাব বুলি আৰম্ভ হৈছে। আজি মই শুনাৰ পিছত মোৰ স্পষ্ট এটা ধাৰণা ক্লিয়াৰ হৈ গ'ল যে লুৰিণক ৰক্ষা কৰিবৰ কাৰণে তেওঁ এইদৰে মুঠতে ফোন কৰাৰ কাৰবাৰটো আৰম্ভ কৰি দিছে। তেওঁলোকে দেখিছে যে আমি আৰু কেতিয়া ৰক্ষা কৰিবলৈ হ'লে এইদৰে আমি পুৰণা সতীৰ্থক বিচাৰিব লাগে, আৰু সেই পুৰণা সতীৰ্থই হয়তো কিবা এটা সহায় কৰিব বুলি আশা কৰিছে। কিন্তু তেওঁলোকৰ কাম কাজ বৰ্তমান কি চলি আছে আমাৰতো জানিবলৈ বাকী নাই। তেওঁলোক এতিয়া দেশ ৰক্ষাৰ স্বাৰ্থত নাই, তেওঁলোকে আচলতে এতিয়া যিকোনো প্ৰকাৰে বিজেপি হতৰ ৰাজনীতিতহে তেওঁলোক লাগিছে। গতিকে তেওঁলোকৰ কথা আপোনালোকেও নিশ্চয় জানে আৰু আমিও ভালদৰে বুজি পাইছোঁ।